ख्वाबों की नवाजिशें है, चाहतों की बारिशें है, डूब चले हैं जिसमें मैं भी और तुम भी, हल्की हल्की सी दीवानगी है, हल्की हल्की मस्ती, दोनों खुश है कि देखो अपनी आरज़ू का गुलशन खिल गया है। Hey guys, welcome back to my channel. So if you are new to my channel, please take a moment. I'd be really happy if you subscribe to my channel below. তো এই ভিডিওটো মই মাৰ বাৰ্থডেৰ আগদিনাখন শ্বুট কৰি আছোঁ। মানে মই কি কি বনাওঁ, মানে কেকটো কেনেকৈ বনাওঁ আৰু বাকীবোৰ আপুনি লাহে লাহে পিছতকৈ দেখি থাকিব। তো হেডফোন লগাই থোৱা আছিলে কাৰণ কি মই এফালে কামো কৰি আছিলোঁ আৰু মাহীৰ লগত কথা পাতি পেলাই ৰেচিপিও লৈ আছিলোঁ আৰু লগতে ভিডিঅ' কৰি আছিলোঁ। তো মই কামবোৰ বহুত মনে মনে লাহে লাহে কৰিব লগা হৈছে কাৰণ কি মাৰ পৰা লুকাই পেলাই কৰি আছিলোঁ। তো এয়া মোৰ চকলেট কেক, মাহীৰ হেল্পৰ পৰা মানে মই বনাব পাৰিলোঁ। এতিয়া এইটো মই কুকাৰত দিম, তাৰপিছত বাকীখিনি আছে সেইখিনিও দেখাই আছোঁ মই কি কৰোঁ। তো গাইজ, এয়া মই কুকাৰত দিলোঁ, মনে মনে কৰি আছোঁ মা পৰা লুকাই পেলাই। তো সেইকাৰণে বহুত লাইনেৰে ক'ব লগা হৈছে। তো এইখিনি মই ভাবিছিলোঁ কাপ কেকছ বনাম, সেইটো ৰেডি কৰি থৈ দিছোঁ। আৰু লাভা কেক, আকৌ কাপ কেক লাভা আৰু এইটো চকলেট তাৰপৰা মাজত দি দিম। তো গাইজ, আমাৰ ফাৰ্ষ্ট এটেম্প্ট ভাল হৈছে, মানে এতিয়া ফুলিছে। এই দুটা হ'ল, দুটা ময়ো কৰিছোঁ, মানে চাইছিলোঁ, চেক কৰিছিলোঁ যে হ'ল নে নাই ভালকৈ, বাট হ'ল। এইটো নমাব লাগিব এতিয়া। তো এয়া মই নমালোঁ কুকাৰৰ পৰা। তাৰপাছত এইফালে আমাৰ চকলেট লাভা কেক, বাট ইয়াত টুইষ্ট এটা আছে যে মই ডেইৰী মিল্কৰ কেইটামান পিচেছ মাজত দি দিছোঁ, তাৰ ওপৰত আকৌ লৈ এয়া এতিয়া কুক হ'বলৈ দিম। তো গাইজ, বোলক চাওঁ কেনেকুৱা হ'ল কাপ কেকটো মোৰ। বাও, ফুলিছে! অ' ন', আই গেছ এইটোত বেছি দিলোঁ নেকি, অকণ ওলাই যাব নিচিনা লাগিছে বাহিৰত। তো গাইজ, কাপ কেকছ এটা মই নমালোঁ, বাট ডিফিকাল্ট পাৰ্টটো হ'ব যে সেইটো কেনেকৈ ওলাম ইয়াৰপৰা। বাট ষ্টিল এনিৱেজ মই বহুত বহুত এক্সাইটেড যে মই কাপ কেকছখিনি বহুত ভালকৈ হ'ল, কাৰণ কি ইয়াৰ আগতে মোৰ পৰা একো কেকখিনি ভালকৈ নহৈছিলে, বাট ভাল হ'ল এবাৰ। তো এয়া গাইজ, মই অলপমান ডেকৰেট কৰি দিলোঁ আৰু টেবুলত ভালকৈ থৈ দিছোঁ, কাৰণ কি এতিয়া 11:57 হৈছে, মই মাক মাতোঁ গৈ আৰু। মা পুৰা টোপনি, হেপী বাৰ্থডে, উঠা মা, এতিয়াও টোপনিতে আছে। চকলেট
মাহে বনাইছে আৰু কেক মই বনাইছোঁ বাট মাহে বনোৱা কেকটো বহুত টেষ্ট মাহীয়ে বনোৱা কেকটো ইমান ইয়ামি তো মাৰ লাঞ্চ অলমষ্ট ৰেডি হ'লে এফালে মাংস হৈ আছে আৰু এফালে ফিছ কাৰী হৈ গ'ল তো এইটো বিল্লি মাছি তো লাঞ্চ কৰাৰ আগতে মানে চবে অলপ গপ চপ কৰি আছে Thank you guys video to check out the swap of it. I'll please don't forget to like, share and comment. To Mahi hot bowl. আৰু এতিয়া হৈছে সন্ধিয়া আৰু ব্লগ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ তোমাৰ এতিয়া শুই আছে আৰু প্লিজ